দক্ষিণ কামৰূপৰ তিনিআলিত উত্তেজনা, মৃতকৰ শৰীৰলৈ পথ অৱৰোধ ৰাইজৰ। দক্ষিণ কামৰূপৰ পলাশবাৰী আৰক্ষী থানাৰ অন্তৰ্গত তিনিআলিত সংঘটিত হৈছে এই ঘটনা। নৱনিৰ্মিত পলাশবাৰী ৰাজাপাৰা ৰাজ্যিক পথছোৱাত নাই পথ গতিৰোধক, ফলত এই পথছোৱাত সংঘটিত হৈছে বহু দুৰ্ঘটনা। দুৰ্ঘটনাত পতিত হৈ এই পথত ইতিমধ্যেই নিহত হৈছে বহু লোক। মঙ্গলবাৰীও এই পথছোৱাত সংঘটিত দুৰ্ঘটনাত নিহত হৈছিল মুঠ তিনিজন লোক। সেয়ে বুধবাৰে তিনিআলিত পথ গতিৰোধকৰ দাবীত মৃতকৰ শৰীৰলৈ পথ অৱৰোধ কৰে ৰাইজে। উপযুক্ত ঠাইত স্পীড ব্ৰেকাৰ নোহোৱাক লৈ তীব্ৰ ক্ষোভ স্থানীয় ৰাইজৰ। অতি শীঘ্ৰে গতিৰোধৰ ব্যৱস্থা কৰাৰ দিলে হুংকাৰ, গৰকাপ্তানী বিভাগক দিলে হাই হাই। উক্ত পথ অৱৰোধ কাৰ্যসূচীত উপস্থিত হয় পলাশবাৰী আৰক্ষী এছ ডি অ' বিশ্বদেৱ গোস্বামীৰ লগতে এছ ডি চি হিমাদ্ৰী বৰা। অতি শীঘ্ৰে গতিৰোধৰ ব্যৱস্থা কৰাৰ বাবে দিলে আবেদন। যোৱা 24 ঘণ্টাত 3টা এনেকুৱা ঘটনা সংঘটিত হ'ল। দুজন ফুলকমলীয়া ল'ৰা মৃত্যুবৰণ কৰিব লগা হ'ল, আৰু যোৱাকালি এজন সহজ সৰল দৈনন্দিন হাজিৰা কৰি খোৱা ল'ৰা অমল দাসৰ মৃত্যুবৰণ কৰিব লগা হ'ল। ইয়াৰ মূল কাৰণ হ'ল কি, এই যিটো অসমলৈ পথৰ ব্যৱস্থা কৰিলে তাৰ বাবে ধন্যবাদ দিছোঁ, কিন্তু কিছুমান যাৱতীয় ব্যৱস্থা কৰিব লাগিব। যেনে এখন আমাৰ বিদ্যাপীঠ হাইস্কুল আছে, এই হাইস্কুলখনৰ সন্মুখত যেতিয়া দুয়োফালৰ পৰা বা দুটা দুই চাইডে বাইলেন আছে, যেতিয়া চাৰিটা ফালৰ পৰা তীব্ৰবেগী গাড়ীবোৰ আহে, তাৰ কিন্তু ৰোধ কৰাৰ কাৰণে স্পীড ব্ৰেকাৰৰ ব্যৱস্থা কৰিব লাগে। আৰু যদি স্পীড ব্ৰেকাৰৰ ব্যৱস্থা থাকিলহেঁতেন, যোৱাকালিৰ যিটো ঘটনা ঘটিল এনেকুৱা ঘটনা নিশ্চয় নঘটিলহেঁতেন। গতিকে আমি আশা ৰাখিছোঁ বিভাগীয় কৰ্তৃপক্ষই যিকোনো উপায়েৰে অসম মল্লা পথত এনেকুৈ স্পীড ব্ৰেকাৰ কৰিব পৰা নিয়ম আছে নে নাই নাজানো, কিন্তু আমি এটাই জানো, সদায় নিয়ম হ'ব লাগে জনসাধাৰণৰ স্বাৰ্থৰ ৰক্ষাৰ্থে। গতিকে আমি যিকোনো উপায়েৰে বিদ্যালয়ৰ দুই পাশে স্পীড ব্ৰেকাৰ দিয়াৰ কাৰণে আমি বিভাগীয় কৰ্তৃপক্ষক দাবী কৰিছোঁ। আমি তীব্ৰভাৱে এই অঞ্চলবাসীৰ ৰাইজে আন্দোলন কৰিবলৈ বাধ্য হ'ম, অৱমাননা কৰে বাধ্য হ'ম। আটাই শুনিব, বাইদেউৰ কাৰণে আমি এখন মানে পেটিশ্যন ৰেডি কৰিছিলোঁ। প্ৰতি মাননীয়া ৰাজচক্ৰ বিষয়া মহোদয়া, পলাশবাৰী ৰাজচক্ৰ মিৰ্জা, দিনাংক 8/11/2023, ইংৰাজী বিষয়, নৱনিৰ্মিত মিৰ্জা চান্দুবি পথত অৱস্থিত দক্ষিণ কামৰূপ বিদ্যাপীঠ হাইস্কুল মণিয়াৰী তিনিআলিৰ সমীপত গতিৰোধক বিচাৰি আবেদন। মহাশয়া, আপোনাক সন্মান সহকাৰে জনাওঁ যে নৱনিৰ্মিত মিৰ্জা চান্দুবি পথছোৱা অতিশয় ব্যস্ততাপূৰ্ণ, অবিৰাম গতিৰ অহৰ্নিশে এই পথছোৱাত লঘুৰ পৰা অতি গধুৰ যান বাহন চলাচল কৰে, এই বিষয়ে আপুনিও জ্ঞাত। পৰিতাপৰ বিষয় যে এই পথছোৱাত বিভাগীয়ভাৱে কোনো গতিৰোধকৰ ব্যৱস্থা কৰা হোৱা নাই, ইয়াৰ ফলস্বৰূপে দৈনন্দিন এটাৰ পিছত আন এটা দুৰ্ঘটনা সংঘটিত হৈ আছে আৰু আমি সাধাৰণ ৰাইজে জীৱনৰ নিৰাপত্তাহীনতাত ভুগিব লগা হৈছে। যোৱা 24 ঘণ্টাত এই পথছোৱাত 3জনকৈ যুৱকে প্ৰাণ হেৰুৱাব লগা হৈছে। এইখিনিতে আপোনাক জনাওঁ যে আপোনাৰ ৰাজচক্ৰৰ অন্তৰ্গত দক্ষিণ কামৰূপ বিদ্যাপীঠ হাইস্কুল মণিয়াৰী তিনিআলি এখন আগশাৰীৰ শিক্ষানুষ্ঠান আৰু ইয়াত প্ৰায় 500 ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰে, কিন্তু এই বিদ্যালয়ৰ কণ কণ শিশুসকলৰ জীৱনৰ সুৰক্ষা বিদ্যালয় সমীপত পৰা চকৰ কৰাই ইতিমধ্যে ইয়াৰ বাবে বহুতো দুৰ্ঘটনা সংঘটিত হৈছে আৰু বহু লোকে অকালতে প্ৰাণ হেৰুৱাব লগা হৈছে। যোৱাকালি সংঘটিত ঘটনাবাসী ৰাইজৰ মাজত শকৰ চাহ পেলোৱাৰ লগতে জনসাধাৰণৰ মাজত শংকাই বিৰাজ কৰিছে। গতিকে দয়ালু মহোদয়, ছাত্ৰী বা অন্যান্য ব্যক্তিৰ জীৱন বিগত 24 ঘণ্টাত 3জন উঠি অহা ল'ৰাৰ অকাল মৃত্যু, স্থানীয় ল'ৰা, ছাত্ৰ দুজন আছে,
আৰু আমাৰ হৰবৰহি যুৱক আমাৰ গাঁৱৰ কল্লাপাৰা গাঁৱৰ অমল দাস তেওঁৰ গধূলি মৃত্যু হৈছে গাড়ী এক্সিডেণ্টতে। গতিকে আজি আমি পথ অৱৰোধ কৰিছোঁ এটা কাৰণতে মিৰ্জাৰ পৰা বৰিহাটলৈ যি নতুন নৱনিৰ্মিত পথটিত এতিয়ালৈকে বিভাগীয় কৰ্তৃপক্ষই কোনো গতিৰোধকৰ ব্যৱস্থা কৰা নাই। সেয়ে আমি এই অঞ্চলবাসী যুৱক যুৱতী লগতে বিদ্যালয় কৰ্তৃপক্ষই অতি জৰুৰীভাৱে আজিৰ ভিতৰতে পাৰিলে আজিয়েই লাগে আমাক গতিৰোধকৰ ব্যৱস্থা কৰিব লাগে বিদ্যালয়সমূহত, আৰু কোনো ধৰণৰ যাতে দুৰ্ঘটনা সংঘটিত হ'ব নোৱাৰে গতিৰ কাৰণে। লগতে আৰু এটা মই এটা আহ্বান জনাব খুজিছোঁ আমাৰ পুলিচ প্ৰশাসনক। পুলিচ প্ৰশাসনে অকল ৰাস্তাত বালি কাঠৰ গাড়ী এইবিলাক চেক কৰিলে নহ'ব। গাড়ী সৰু ল'ৰা ছোৱালীয়ে গাড়ী চলাইছে, বাইক চলাইছে, মটৰ গাড়ী চলাইছে, অ'টো টেম্পু এইবিলাকৰ লাইচেঞ্চ গাড়ীৰ কাগজ পত্ৰ আছেনে নাই এইবিলাক চেক কৰিলে মই ভাল পাম। হেলমেট পৰিধান কৰা নাই যাৰ ফলত সকলোতে দুজন ল'ৰা মৰিল তাতে, এনেকুৱা কথা। গতিকে আজি আমি যি সময়মত ৰাইজ আছোঁ এই ৰাইজৰ হকে মই আহ্বান জনাইছোঁ তেখেতসকলে এইবিলাকৰ প্ৰতি নজৰ দিয়ক আৰু উঠি অহা প্ৰজন্ম যাতে গতিৰ বাবে অকল গতি স্পীড এই গতিৰ বাবে যাতে মৃত্যুবৰণ কৰিব লগা নহয় তাৰ বাবে প্ৰশাসনে উচিত ব্যৱস্থা গ্ৰহণ কৰিব। যে আমি ইমিডিয়েটলি কিবা এটা মানে তেওঁলোকে যিটো তেওঁলোকৰ কিছুমান পি ডব্লিউ ডি নৰ্মছ থাকে, কোনো ৰাস্তাত তেওঁলোকে কেনেকুৱা ষ্ট্ৰিপ দিয়ে তেনেকুৱা কিছুমান থাকে, গতিকে মই ইমিডিয়েট এটা মেজৰ ল'ব কাৰণে তেওঁলোকক ক'ম। আৰু আমি এইটো অতি দুখৰ কথা যে লাষ্ট মানে কণ্টিনিউৱাছলি তিনিটা মানে কালিও হ'ল আজিও হ'ল এনেকুৱা হৈছে, কালি পৰহিও দুটা হ'ল ৰাস্তাতে। তো গতিকে আপোনালোকে মোক মেমৰেণ্ডমখন দিয়ক, কিন্তু মানে মই যিটো মানে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে আমাৰ উপস্থিতিত আপুনি ডিপাৰ্টমেণ্টৰ মানুহক ব্যুরো রিপোর্ট রিপোর্টার এগনেন নিউজ।